এই বিপিএফ চৰকাৰে কোনো সমস্যা সমাধান নকৰিলে। ইয়াত মোটাহী জনগোষ্ঠী আছে, মই বিশেষ কৰি আপোনালোকৰ কেইটামান কথা ক'ব বিচাৰিছো যে আপোনালোক হৈছে জনজাতি, হয়নে নহয়? আপোনালোক এছ টি হয়, আপোনালোক জনজাতি, আৰু মোটাহী জনজাতি হিচাপে মোটাহীসকলৰ এখন প্ৰমাণ পত্ৰ থাকে। কিন্তু মোটাহীসকলৰ প্ৰমাণ পত্ৰখন যোৱা কিছু বছৰ আপোনালোকৰ প্ৰমাণ পত্ৰখন বন্ধ আছিল না, যাৰ ফলত আপোনালোকে বহুত অসুবিধাৰ সন্মুখীন হৈছিল, আৰু এতিয়াও বন্ধ ৰাখি আছে। যদি এতিয়াও বন্ধ ৰাখিছে, কোনে ৰাখিছে সেইটো কথা এতিয়াও আপোনালোকৰ সেই প্ৰচেছটো চলি আছে, দি আছে। কাৰণ 2019 চনৰ লোকসভা নিৰ্বাচনৰ আগ মুহূৰ্তত আপোনালোকৰ মোটাহী চাৰ্টিফিকেট দিয়াৰ কাৰণে আপোনালোকক ব্যৱস্থাটো কৰি দিছিল। তো সেইকাৰণে এই বি পি এফ চৰকাৰে কি কৰিছিল, আপোনালোকক এইখন চাৰ্টিফিকেটৰ পৰাও আপোনালোকক বঞ্চিত কৰি আহি আছিল। কাৰণ এই চাৰ্টিফিকেটখন নহলে আপোনালোকৰ নিজৰ ল'ৰা ছোৱালীক উচ্চ শিক্ষাৰ কাৰণে এডমিশ্যন দিব নোৱাৰে। আপুনি ঠিক কথা কৈছে, তেওঁ স্কলাৰশ্বিপ নাপাব, হয় মই তাকে ক'ব বিচাৰিছো যে ক'ৰবাত আপোনালোকে ধৰি লওক আৰ্মি চাকৰি কৰিব যাব লাগে, চি আই পিত চাকৰি কৰিবলৈ যাব লাগে, বা অন্য ডিপাৰ্টমেণ্টত আপোনালোকে চৰকাৰী চাকৰি কৰিবলৈ যাব লাগে, আপোনালোকৰ এই চাৰ্টিফিকেটখন নহলে আপোনালোকে তাত কি কৰিব নোৱাৰে, আবেদন কৰিব নোৱাৰে, যাৰ ফলত মোটাহী জনগোষ্ঠীৰ যুৱক যুৱতীসকল বঞ্চিত হৈ আছে। তো এই বঞ্চিতটো কোনে কৰিছে, এই মোটাহীসকলক বঞ্চিতটো কোনে কৰিছে, এই মোটাহীসকলক চাৰ্টিফিকেটৰ পৰা বঞ্চিত কৰিছে বি পি এফ চৰকাৰে। তো সেইকাৰণে যিহেতু 2019 চনত কিন্তু আপোনালোকৰ চাৰ্টিফিকেটখন দিয়াৰ ব্যৱস্থা কৰিছিল, আৰু প্ৰমোদপুৰৰ নেতৃত্বত আপোনালোকৰ মোটাহী যি জনগোষ্ঠী আছে, আপোনালোকৰ মোটাহী জনগোষ্ঠীৰ যি ছাত্ৰ সংগঠন আছে, সেই মোটাহী জনগোষ্ঠীৰ ছাত্ৰ সংগঠনে আমাৰ সেই সময়ৰ বৰ্তমান প্ৰমোদপুৰৰ ডাঙৰীয়া ইউ পি পি এলৰ সভাপতি, কিন্তু ইউ পি পি এলত তেওঁ যোগদান নকৰাৰ আগ মুহূৰ্তত তেওঁ নিখিল বড়ো ছাত্ৰ সন্থাৰ তেওঁ সভাপতি আছিল। আৰু নিখিল বড়ো ছাত্ৰ সন্থাৰ যি সময়ত প্ৰমোদ বড়ো ডাঙৰীয়া সভাপতি আছিল, তেখেতৰ লগত আলাপ আলোচনাৰ মাধ্যমেৰে আপোনালোকৰ চাৰ্টিফিকেট পোৱাৰ ব্যৱস্থা কৰি দিছিল। কিন্তু যদি এতিয়া অফিচিয়েলি আপোনালোকৰ কি হৈ আছে মই নাজানো, কিন্তু মই জানো যে আপোনালোকৰ চাৰ্টিফিকেটখন ইছ্যু হৈছিল, আৰু ইছ্যু হোৱাৰ ফলত কি হৈছিল, আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকল, আপোনালোকৰ নিজৰ ল'ৰা ছোৱালীসকল উচ্চ শিক্ষাৰ কাৰণে এডমিশ্যন ল'ব পাৰিছিল, আৰ্মি চি আৰ পি বা অন্য ডিপাৰ্টমেণ্টৰ আপোনালোকৰ ল'ৰা ছোৱালীসকলে চাকৰিৰ কাৰণে আবেদন কৰিব পাৰিছিল, বঞ্চিত হোৱা নাছিল। এই ব্যৱস্থাটো কোনে কৰি দিছে, আজিৰ ইউ পি পি এলৰ সভাপতি প্ৰমোদ বৰা ডাঙৰীয়া আপোনালোকক এইখিনি সুবিধা কৰি দিছে। এইখিনি কথা ভাবিব লাগিব, যিজন ব্যক্তিয়ে এটা জনগোষ্ঠীৰ সমস্যা সমাধানৰ কাৰণে আগবাঢ়ি আহি আছে, যিজন ব্যক্তিয়ে ইয়াত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ সমস্যা সমাধানৰ কাৰণে যদি আগবাঢ়ি আহি আছে, তেতিয়াহ'লে সেইজন ব্যক্তিয়ে আজি কক্লাবাৰী সমষ্টিত ইউ পি পি এলৰ প্ৰাৰ্থী হিচাপে ইয়াত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে।